নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইডুকেশ্যনেল আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান ইতিমধ্যে আমি একৰ পৰা আঠলৈ পাঠসমূহ আলোচনা কৰিছোঁ আৰু ইয়াৰ প্ৰশ্নৰ উত্তৰবিলাকো দিয়া হৈছে আজি আমি পঢ়িবলৈ লৈছোঁ পাঠ নম্বৰ ন নব্য ধৰ্মীয় ভাৱধাৰাৰ উত্থান ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা নব্য ধৰ্মীয় ভাৱধাৰাৰ উত্থান এই পাঠৰ জৰিয়তে আমি কি কি কথা জানিব পাৰিম চাবাহাচোন ভাৰতত উদ্ভৱ হোৱা ধৰ্মীয় বিৱৰ্তনৰ কাৰণ প্ৰকৃতি আদিৰ বিষয়ে মধ্যযুগৰ সামাজিক পটভূমি আৰু প্ৰত্যাহ্বানসমূহৰ বিষয়ে ভক্তিবাদ আৰু চুফীবাদ এই দুই নব্য ভাৱধাৰাৰ বিষয়ে ভাৰতৰ বিভিন্ন স্থানত ভক্তিবাদৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বিষয়ে শ্ৰীমন্ত শংকৰদেৱ আৰু তেওঁৰ দ্বাৰা প্ৰচাৰিত বৈষ্ণৱ ধৰ্মই অসমীয়া সমাজলৈ আগবঢ়োৱা অৱদানৰ বিষয়ে জানিব পাৰিম ইয়াতে তিনিখন চিত্ৰ দি আছে চোৱাচোন প্ৰথমখন দ্বিতীয় তৃতীয় এই তিনিখন চিত্ৰ দি আছে তোমালোকে চিত্ৰকেইখন ভালদৰে চাই ল'বা এই চিত্ৰকেইখনৰ জৰিয়তে বুজাইছে বিভিন্ন ধৰ্মীয় উৎসৱ পাৰ্বণত মানুহে ভগৱানৰ কৃপা লাভ কৰিবলৈ বিভিন্ন মাধ্যমৰ ছবি ইয়াতে দিয়া আছে তোমালোকে ছবি কেইখন চাই ল'বা আৰু বুজি পাবা ভাৰতত ধৰ্মীয় বিৱৰ্তন ভাৰতত মৌৰ্য সাম্ৰাজ্য উত্থানৰ আগেয়ে মানুহে পৰম্পৰাগতভাৱে বিভিন্ন দেৱ দেৱীৰ জীৱ জন্তু গছ লতা আদি পূজা অৰ্চনা কৰি আহিছিল নগৰ চহৰৰ উত্থান ব্যৱসায় বাণিজ্যৰ সম্প্ৰসাৰণ আৰু সাম্ৰাজ্য স্থাপনৰ লগে লগে মানুহৰ মাজত সামাজিক আৰু অৰ্থনৈতিক পৰিৱৰ্তনে দেখা দিয়ে সামাজিক ক্ষেত্ৰত উচ্চ নিজ ব্যৱধান সম্ভ্ৰান্তসকলৰ একচেতিয়া সা সুবিধা কঠোৰ ধৰ্মীয় নীতি নিয়মসমূহ মানুহে ক্ৰমান্বয়ে মানিবলৈ টান পাই আহিছিল সেয়েহে মানুহৰ মনত নতুন ধৰ্মীয় আৰু সামাজিক চিন্তাধাৰাৰ ভাৱ আহি পৰিছিল বিভিন্ন অঞ্চলত তপস্বী দাৰ্শনিক আৰু চিন্তাবিদে নতুন নতুন ধৰ্মীয় ভাৱধাৰাৰ সৃষ্টি কৰি প্ৰচাৰ কৰিছিল ইয়াৰ ভিতৰত জৈন আৰু বৌদ্ধ ধৰ্মৰ ভাৱধাৰাই মানুহক বিশেষভাৱে আকৰ্ষিত কৰিছিল কাৰণ এই দুই ধৰ্মত কৈছিল যে ব্যক্তিগত চেষ্টাৰ দ্বাৰা কঠোৰ অনুশাসন আৰু সংযমৰ জৰিয়তে মানুহে পাৰ্থিৱ লোভ মহ স্বাৰ্থৰ ঊৰ্ধত থাকি মুখ্য লাভৰ চিন্তা কৰিব লাগে ভগৱানৰ প্ৰতি একান্ত ভক্তিয়েই মানুহক সকলো বান্ধোনৰ পৰা মুক্তি দিয়ে ভাগৱতত গীতাৰ এই আদৰ্শও সেই সময়ত বেছি জনপ্ৰিয় হৈ উঠিছিল পিছলৈ হিন্দু ধৰ্মৰ পুনৰ উত্থানৰ লগে লগে শিৱ বিষ্ণুৰ লগতে স্থানীয় অন্যান্য দেৱ দেৱীৰো পূজা অৰ্চনা সমান্তৰালভাৱে চলিছিল উল্লেখযোগ্য যে পুৰাণৰ পূজা পদ্ধতিও এই সময়ত জনপ্ৰিয় হৈ উঠিছিল একান্ত ভক্তিৰ যোগেদি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে ভগৱানক লাভ কৰিব পাৰে পুৰাণসমূহেও এই বাক্য মানি চলিছিল ভক্তিৰ ধাৰণা ইমানেই জনপ্ৰিয় হৈছিল যে বৌদ্ধ আৰু জৈন ধৰ্মাৱলম্বীসকলেও এই কথা স্বীকাৰ কৰিছিল ভক্তিবাদ্য কি আহাচোন ভক্তিবাদৰ ভক্তিবাদনো কি চাওঁ আভিধানিক অৰ্থত ভক্তি বোলোতে ঈশ্বৰৰ প্ৰতি গভীৰ আনুতজ্ঞ আৰু শ্ৰদ্ধা বুজায় পূজনীয়সকলৰ প্ৰতি শ্ৰদ্ধা দেখুওৱাকো ভক্তি বুলি কোৱা হয় ভাৰতীয় সংস্কৃতিৰ গৌৰৱময় দিশবোৰৰ ভিতৰত অন্যতম হ'ল ভক্তি ভক্তি হ'ল এক মানসিক অৱস্থা ভক্তই ভগৱানৰ ওচৰত নিজকে অৰ্পণ কৰি ঐশ্বৰিক আনন্দ লাভ কৰে বৈদিক সাহিত্যৰ উপনিষদত পোনপ্ৰথমে ভক্তি শব্দৰ উল্লেখ পোৱা যায় ভগৱানৰ লগত মানৱ আত্মাৰ মিলন ঈশ্বৰৰ প্ৰতি অগাধ প্ৰেম তথা ভক্তিৰ ওপৰত গুৰুত্ব দিয়া মহাপুৰুষসকলে যি মতবাদ সৃষ্টি কৰিছিল সেয়াই ভক্তিবাদ ভক্তিবাদৰ উত্থান চোৱাচোন খ্ৰীষ্টীয় সপ্তম শতিকাৰ পৰা দাক্ষিণাত্যৰ তামিল ৰাজ্যত আলভাৰছ আৰু নায়নাৰ নামৰ সম্প্ৰদায় দুটাই ভক্তিবাদৰ ধাৰণাৰে সামাজিক জাগৰণ আনিবলৈ প্ৰয়াস কৰিছিল আলভাৰছসকল বৈষ্ণৱপন্থী আছিল আনহাতে নায়নাৰসকল শৈৱপন্থী আছিল আলভাৰছসকল বিষ্ণু উপাসক হোৱা বাবে তেওঁলোকৰ মতে বিষ্ণু শ্ৰেষ্ঠ আৰু সৃষ্টিৰ মূল মানুহৰ মাজতে ভগৱানক পাব পাৰি গতিকে জীৱ প্ৰেমেই ভগৱত প্ৰেমৰ আধাৰ দাক্ষিণাত্যত এই ভক্তি আন্দোলনৰ ধাৰা খ্ৰীষ্টীয় এঘাৰ শতিকা পৰ্যন্ত বৰ্তি আছিল সেই সময়ত ইয়াৰ মুখ্য পৃষ্ঠপোষক আছিল ৰামানুজ আলভাৰাজ আৰু নায়নাৰসকলৰ সমসাময়িকভাৱে দক্ষিণৰ কেৰালা ৰাজ্যটো ভক্তিৰ ওপৰত শংকৰাচাৰ্যৰ নেতৃত্বত এক দাৰ্শনিক ধৰ্মীয় মতবাদ উত্থান হৈছিল শংকৰাচাৰ্য আছিল অদ্বৈতবাদত বিশ্বাসী মানুহৰ মাজতে ভগৱান বিদ্যামান সৎ জ্ঞান আৰু সৎ কৰ্মৰ যোগেদি মানুহে মুক্তি লাভ কৰিব পাৰে এইটোৱেই অদ্বৈতবাদৰ মূল কথা জানি থওঁ আহা আলভাৰছ আৰু নায়নাৰ সম্প্ৰদায়ৰ ভক্তি আন্দোলনত শ্ৰমিক কৃষক কুমাৰ চিকাৰী সৈনিক ব্ৰাহ্মণ আনকি অস্পৃশ্য লোকসকলৰো জড়িত হৈ আছিল আলভাৰজসকলৰ গীত মাত মৌখিক সাহিত্যৰ কীৰ্তিৰাজি পৰৱৰ্তী কালত সংকলিত ৰূপত প্ৰকাশ পায় আলভাৰাজসকলৰ এই সংকলিত সাহিত্য সম্ভাৰকে বিদ্য প্ৰবন্ধ বুলি কোৱা হয় এইদৰে ভক্তিবাদত নতুন নতুন ধ্যান ধাৰণাই ভাৰতীয় সমাজ আৰু সাংস্কৃতিৰ প্ৰভাৱ বিস্তাৰ কৰিলে ক্ৰমান্বয়ে ভক্তিবাদৰ পৰিসৰ বহল হ'ল মধ্যযুগত এনেধৰণৰ ভক্তিবাদী আন্দোলনে উত্তৰ আৰু উত্তৰ পূব ভাৰতত বিস্তৃত ৰূপত প্ৰকাশ পায় এইদৰে সমগ্ৰ ভাৰততে ভক্তিবাদ জনপ্ৰিয় হৈ উঠে মধ্যযুগত ভাৰতত কিছুমান নতুন নতুন প্ৰত্যাহ্বান আহি পৰিছিল যাৰ ফলত ভক্তি বিষয়ক অনেক মতবেদে সেই সময়ত আধ্যাত্মিক আৰু বৌদ্ধিক জাগৰণৰ সৃষ্টি কৰিছিল শংকৰাচাৰ্যৰ দৰে পণ্ডিতসকলে এই ক্ষেত্ৰত বহুতো পথ দেখুৱাইছিল খ্ৰীষ্টীয় নৱম শতিকাৰ পৰা ভাৰতত ইছলাম ধৰ্মাৱলম্বী তুৰ্কী আফগানসকলৰ আৰভাৱ ঘটিছিল ক্ৰমান্বয়ে ভাৰতত এওঁলোকৰ শাসন নিগাজী হ'বলৈ ধৰে আৰু তেওঁলোকে ধৰ্ম প্ৰচাৰ কৰিবলৈ লয় ইছলাম ধৰ্মত যা যাক যজ্ঞ মূৰ্তি পূজা নাই খ্ৰীষ্টীয় তেৰ শতিকাৰ পৰা ষোল্ল শতিকাৰ ভিতৰত বহুকেইজন দাৰ্শনিক পণ্ডিত আৰু সমাজ সংস্কাৰক নেতৃত্বত ভাৰতৰ বিভিন্ন প্ৰান্তত ভক্তিবাদ বিষয়ক এক আন্দোলন গঢ়ি উঠে ইয়াতে চিত্ৰ এখন দি আছে ভাৰতৰ বিভিন্ন স্থানত ভক্তিবাদ প্ৰচাৰকসকলৰ এখন চিত্ৰ দি আছে তোমালোকে চালে জানিব পাৰিবা কোনে কেতিয়া কিমান চনত ভক্তি প্ৰচলন কৰিছিল ভক্তিবাদ আন্দোলনৰ মূল কথা হ'ল ঈশ্বৰ বা সৃষ্টিকৰ্তা এজন তেওঁ সৰ্বশক্তিমান আৰু সৰ্বজ্ঞ মানুহে ইহ সংসাৰত দুখ যাতনাৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে ভক্তিভাৱে ভগৱানৰ নাম আৰাধনা কৰিলেই যথেষ্ট ভগৱানৰ ওচৰত ধনী দুখীয়া উচ্চ নিচ আদিৰ কোনো প্ৰভিদ নাই হিন্দু ধৰ্মৰ নিচিনাকৈ ইছলাম ধৰ্মটো একে সময়তে এক উদাৰ নৈতিক মতবাদে গঢ় লৈ উঠিছিল ইয়াক চুফিবাদ নামে জনা যায় নব্য ধৰ্মীয় আন্দোলনৰ প্ৰচাৰ প্ৰচাৰকসকল চোৱাচোন উত্তৰ পশ্চিম ভাৰতত উত্তৰ পশ্চিম ভাৰতৰ মহাৰাষ্ট্ৰত জ্ঞানেশ্বৰ বা জ্ঞানদেৱৰ নেতৃত্বত খ্ৰীষ্টীয় তেৰ শতিকাত ভক্তি আন্দোলনৰ এক ধাৰা গঢ় লৈ উঠিছিল জ্ঞানদেৱে গীত মাতৰ দ্বাৰাই ভগৱানৰ ভক্তিৰ বাণী জনসাধাৰণৰ মাজত প্ৰচাৰ কৰিছিল সকলো মানুহৰ গাতে যে ভগৱান বিদ্যমান সেই কথা জনসাধাৰণৰ মাজত উপস্থাপন কৰিছিল জ্ঞানদেৱৰ এই বাণী পৰৱৰ্তী কালত নামদেৱ একনাথ তোকাৰাম ৰামদাস আদি ভক্তিবাদৰ উদ্যোক্তাসকলৰ নেতৃত্বত বিভিন্ন অঞ্চললৈ বিয়পি পৰিছিল সমসাময়িকভাৱে গুজৰাট আৰু ৰাজস্থানতো ৰবি দাস দাদু দয়াল আৰু মীৰাবাইৰ নেতৃত্বত অন্য এক ভক্তিবাদৰ ধাৰা গঢ় লৈ উঠিছিল মীৰাবাইয়ে ভজন কীৰ্তনৰ জৰিয়তে ভগৱানৰ গুণানুকীৰ্তনৰ জনসাধাৰণৰ মাজত বিলাইছিল সৰ্বসাধাৰণ লোকক এই ভক্তিমাৰ্গে বিশেষভাৱে আকৰ্ষিত কৰিছিল ইয়াতে মীৰাবাইৰ এইটো ফটো দিয়া আছে চোৱাচোন এতিয়া আহিল উত্তৰ ভাৰতত ভক্তি আন্দোলন চোৱা উত্তৰ ভাৰতত বিশেষকৈ হিন্দীভাষী অঞ্চলত ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক আছিল ৰামানন্দ এগৰাকী পণ্ডিত আৰু সমাজ সংস্কাৰক আছিল এওঁৰ ভক্তিমাৰ্গৰ মূল উপাস্য দেৱতা আছিল বিষ্ণুৰ অৱতাৰ ৰাম তেওঁ ধৰ্মত ধৰ্মৰ দুৱাৰ সকলো শ্ৰেণীৰ লোকলৈ মোকলাই দিছিল তেওঁ হিন্দী ভাষাত কবিতা ৰচনা কৰি ভক্তি ধৰ্ম প্ৰচাৰ কৰিছিল আৰু শিষ্যসকলৰ অন্যতম আছিল কবিৰ কবিৰ মুছলমান তাঁতী পৰিয়াল এটাত ডাঙৰ দীঘল হৈছিল অন্যান্য ভক্তিমাৰ্গৰ সাধকসকলৰ দৰে তেওঁ এক ভগৱানৰ উপাসক আছিল ভগৱানক তেওঁ ৰাম হৰি আলাহ খুদা আদি বিভিন্ন নামেৰে অভিহিত কৰিছিল ৰামানন্দৰ দৰে কবিৰেও কবিতাৰ যোগেদি ধৰ্ম যোগেদিও ভক্তি ধৰ্ম প্ৰচাৰ কৰিছিল তেওঁ ৰচনা কৰা ভক্তি মাৰ্গত কবিতাসমূহক দোহা বোলা হৈছিল সাধাৰণ লোকৰ মাজত কবিৰ ইমানেই জনপ্ৰিয় আছিল যে তেওঁৰ সমসাময়িক মুছলমানসকলে তেওঁক চুফি সাধক আৰু হিন্দুসকলে ৰাম ভক্ত বুলি স্বীকাৰ কৰিছিল সুৰদাহ আৰু তুলসীদাস ভক্তি আন্দোলনৰ অন্য দুজন উল্লেখযোগ্য প্ৰবক্তা আছিল তুলসীদাহ ৰামানন্দৰ এজন সাৰ্থক উত্তৰা উত্তৰাধিকাৰী আছিল তেওঁ সৰ্বসাধাৰণৰ লোকৰ কথিত ভাষাত ৰামচৰিত মানস ৰচনা কৰি প্ৰচাৰ কৰিছিল উত্তৰ ভাৰতত ৰামচৰিত মানস ইমান জনপ্ৰিয় হৈছিল যে মানুহে তুলসী দাসক বাল্মিকী অৱতাৰ বুলি গণ্য কৰিবলৈ লৈছিল জানি থওঁ আহা চোৱাচোন কবিৰৰ দোহাসমূহ হিন্দী সাহিত্যৰ অমূল্য সম্পদ এই দোহাসমূহৰ কিছু অংশ শিখ ধৰ্ম গুৰু গুৰু গ্ৰন্থ চাহিবত চামিল কৰা হৈছিল কবিৰ পৰম বৈষ্ণৱ বুলি শংকৰদেৱে মাধৱদেৱক কোৱা কথা গুৰু চৰিত পুথিত উল্লেখ আছে উত্তৰ ভাৰতত ভক্তিমাৰ্গৰ প্ৰচাৰ কৰোতাসকলৰ অন্যতম এজন আছিল গুৰু নানক এওঁ কবিৰৰ ভক্তিমাৰ্গে বিশেষভাৱে প্ৰভাৱিত কৰিছিল নানকে হিন্দু ধৰ্মৰ মূৰ্তি পূজা কৰা পদ্ধতি আৰু জাতিভেদ প্ৰথা বিশ্বাস নকৰিছিল তেওঁৰ মতে ঈশ্বৰ এজন তেওঁ অদ্বিতীয় আৰু নিৰাকাৰ গুৰু নানকৰ শিষ্যসকলক পৰৱৰ্তী কালত শিখ বুলি অভিহিত কৰা হয় এতিয়া চোৱাচোন উত্তৰ পূব ভাৰতত ভক্তি আন্দোলন দ্বাদশ শতিকাৰ শেষাৰ্ধত জয়দেৱৰ গীত গোবিন্দৰ মাধ্যমত উত্তৰ পূব ভাৰতৰ বাংলাদেশত বংগদেশত ভগ ভাগৱত কেন্দ্ৰিক ভক্তি আন্দোলনে প্ৰসাৰতা লাভ কৰিছিল গীত গোবিন্দত শ্ৰীকৃষ্ণৰ লীলাৰ প্ৰশংসা আৰু গৰিমা প্ৰচাৰ কৰা হৈছে বংগদেশত ভক্তিমাৰ্গক সুসংহত ৰূপত সজাইছিল চৈতন্যদেৱে ভাৰতৰ বিভিন্ন তীৰ্থস্থানসমূহ যেনে পাণ্ডাৰপুৰ সোমনাথ বৃন্দাবন দ্বাৰকা মথুৰা পুৰী ভ্ৰমণ কৰি আহি তেওঁ বংগদেশত বৈষ্ণৱ ভক্তি ধৰ্ম প্ৰচাৰ কৰে কৃষ্ণৰ উপহাস চৈতন্যদেৱে জাতিভেদ বিশ্বাস নকৰিছিল আৰু ভগৱানৰ গুণানুকীৰ্তন সংকীৰ্তনৰ জৰিয়তে প্ৰচাৰ কৰিছিল এওঁৰ উপৰি মাধৱাচাৰ্য বল্লভাচাৰ্য আদি পণ্ডিতসকলে উত্তৰ পূব ভাৰতত ভক্তিবাদ আন্দোলনৰ প্ৰসাৰত উল্লেখযোগ্য ভূমিকা পালন কৰিছিল অসমত ভক্তিবাদৰ প্ৰচাৰ চোৱাচোন খ্ৰীষ্টীয় পঞ্চাদশ শতিকাত অসমত শ্ৰীমন্ত শংকৰদেৱৰ নেতৃত্বত ভক্তি আন্দোলনে গঢ় লৈ উঠে চৈধ্যশ ঊনপঞ্চাছ খ্ৰীষ্টাব্দত অসমীয়া কলা সংস্কৃতিৰ প্ৰাণস্বৰূপ শংকৰদেৱৰ জন্ম হয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান হ'ল বৰদোৱাৰ ওচৰৰ আলিপুখুৰী অঞ্চল ভাৰতৰ প্ৰসিদ্ধ তীৰ্থস্থানবোৰ ভ্ৰমণ কৰি শ্ৰীমন্ত শংকৰদেৱে হিন্দু ধৰ্মৰ মূল ধৰ্ম শাস্ত্ৰবোৰ খচৰি মাৰি অধ্যয়ন কৰিছিল ভাগৱত পুৰাণকে সকলোৰে মূল বুলি মত পোষণ কৰি তেওঁ অসমত ভক্তি আন্দোলনৰ পাতনি মেলিছিল শংকৰদেৱৰ একেশ্বৰ শংকৰদেৱ একেশ্বৰবাদত বিশ্বাসী আছিল ভগৱান ভগৱানৰ নিৰাকাৰ ৰূপেই তেওঁৰ মতবাদৰ মূল কথা মানৱীয় অমূল্যৰ অহিংসা হ'ল শংকৰদেৱৰ মতা দৰ্শনৰ প্ৰধান বিষয়বস্তু এই ধৰ্মমতে জাতি ধৰ্ম নিৰ্বিশেষে সকলো শ্ৰেণীৰ মানুহৰে ভগৱানৰ ওচৰত পূজা অৰ্চনা কৰাৰ সমান অধিকাৰ আছে শংকৰদেৱৰ ভক্তিবাদে অসমৰ সকলো শ্ৰেণীৰ লোকৰ মাজত প্ৰসাৰ লাভ কৰে ভক্তিবাদৰ ধাৰণাৰে তেওঁ অসমীয়া সমাজখনক নকৈ গঢ়ি তুলিলে অসমীয়া অসমীয়াৰ সামাজিক জীৱনটো একত্ৰিত কৰিবলৈ তেওঁ সমতা সহিষ্ণুতা আৰু অহিংসাৰ বাণী প্ৰচাৰ কৰিছিল ভক্তিবাদক আশ্ৰয় কৰি তেওঁ বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰাৰ লগতে সমাজ সংস্কাৰতো মনোনিৱেশ কৰিছিল ধৰ্মক জনসাধাৰণৰ অধিক কাষ চপাবলৈ শংকৰদেৱে সংস্কৃতৰ সলনি সলনি ব্ৰজাৱলী আৰু অসমীয়া ভাষাত ধৰ্মশাস্ত্ৰবোৰ ৰচনা কৰিছিল সামাজিক একতা আৰু সম্প্ৰীতিৰ বান সুদৃঢ় কৰিবলৈ তেওঁ বিভিন্ন সংস্কৃতিৰ কাৰ্যসূচীৰ ব্যৱস্থা কৰিছিল সামাজিক সমতা আৰু সকলো সম্প্ৰদায়ৰ উন্মুহূতিয়ে অংশগ্ৰহণ নিশ্চিত কৰি তেওঁ বৃহৎ অসমৰ ভাষা আৰু কলা সংস্কৃতিৰ বহল ক্ষেত্ৰখন গঢ়ি তুলিছিল শংকৰদেৱৰ সেই সাধনাৰ মূল বিষয়বস্তু আছিল অসমীয়া ভাষাৰ বিকাশ কলা সংস্কৃতিৰ ধাৰাবাহিক চৰ্চা আৰু ভক্তিবাদৰ প্ৰসাৰ তেওঁ হ'ল প্ৰকৃতাৰ্থত অসমীয়া জাতিৰ কাণ্ডাৰী অসমীয়া ভাষা আৰু কলা সংস্কৃতিৰ অন্যতম প্ৰতিষ্ঠাপক চুফীবাদ আন্দোলন চোৱাচোন হিন্দু ধৰ্মৰ ভক্তিবাদ আন্দোলনৰ দৰে ইছলাম ধৰ্মৰ চুফিবাদ আন্দোলনেও মধ্যযুগৰ ভাৰতত হিন্দু মুছলমান উভয় সম্প্ৰদায়ৰ মাজত সমাদৰ লাভ কৰিছিল খ্ৰীষ্টীয় একাদশ শতিকাৰ মধ্য এছিয়াৰ ইছলাম ধৰ্ম প্ৰচাৰসকলক ভাৰতলৈ আগমন ঘটিছিল এই ধৰ্ম প্ৰচাৰসকলৰ মাজত কেইজনমান চুফি সাধকো আহিছিল তেওঁলোকে ভাৰতৰ বিভিন্ন ঠাইত চুফীবাদ চুফিবাদৰ মতাদৰ্শ প্ৰচাৰ কৰিছিল চুফীবাদৰ মূল মন্ত্ৰ হ'ল এক ভগৱানকে উপাসনা কৰা চুফিবাদসকলৰ মতে প্ৰেম আৰু একান্ত ভক্তিৰ জৰিয়তে ভগৱানক লাভ কৰিব পাৰে তেওঁলোকৰ মূল উদ্দেশ্য হ'ল ভগৱত প্ৰেম আৰু মানৱ প্ৰেমৰ মাজেদি জীৱন অতিবাহিত কৰা বিস্তৃত প্ৰাৰ্থনা উপাসনা আচাৰ অনুষ্ঠান আদি তেওঁলোকৰ মতে নিৰৰ্থক এনে উদাৰ মনোভাৱৰ বাবে হিন্দু ধৰ্মৰ লোকসকলেও এই চুফি সাধকসকলক শ্ৰদ্ধা আৰু ভক্তি কৰিছিল মধ্যযুগৰ এই চুফি সাধুসকলৰ ভিতৰত নিজামুদ্দিন আউলিয়া মইনুদ্দিন সৃষ্টি আব্দুল ফাদিৰ জিলানী আদি উল্লেখযোগ্য নব্য ধৰ্মীয় আন্দোলনৰ প্ৰভাৱ চোৱাচোন মধ্য যুগৰ এই ভক্তিবাদ আৰু চুফিবাদে আন্দ চুফীবাদ আন্দোলনে কেৱল যে আধ্যাত্মিক গৃহতহে অৰিহণা যোগাইছিল তেনে নহয় এই আন্দোলনে সামাজিক গৃহটো ব্যাপক প্ৰভাৱ পেলাইছিল এই আন্দোলনৰ ফলস্বৰূপে জাতিভেদ নিজ সৰু বৰ ভাৱ আৰু আচাৰ অনুষ্ঠানৰ বাহুল্যতা বহুখিনি হ্ৰাস পাইছিল উদাৰ মানৱীয় দৃষ্টিভংগী ভক্তিবাদৰ ভেটি হোৱাৰ বাবে নাৰীয়েও পুৰুষৰ লগত একেলগে ধৰ্ম চৰ্চা আৰু প্ৰচাৰৰ সুবিধা লাভ কৰে হিন্দু মুছলমানৰ মাজত ঐক্য সংহতি বৃদ্ধি কৰাত ভক্তি আন্দোলনে এক গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল আঞ্চলিক ভাষাৰ উত্থান এই আন্দোলনৰ অন্য এক যোগাত্মক দিশ আছিল যাৰ ফলত হিন্দী বঙলা মাৰাঠী মৈথিলামিল অসমীয়া ব্ৰজাৱলী আদি ভাষাসমূহ চহকী হৈছিল শিখ ধৰ্মৰ উত্থান ভক্তিবাদ আন্দোলনৰ অন্য এক গুৰুত্বপূৰ্ণ দিশ আছিল সেয়েহে কোনো কোনো পণ্ডিতৰ মতে ভক্তি আন্দোলনৰ জৰিয়তে মধ্যযুগীয়া ভাৰতত সামাজিক পু পুনৰ জাগৰণৰ আশা আকাংক্ষা প্ৰকাশ পাইছিল ভক্তিবাদ হৈছে ধৰ্মীয় দৃষ্টিভংগী প্ৰকাশৰ এক মাধ্যম মুঠৰ ওপৰত ভক্তিবাদ হ'ল ভাৰতীয় সমাজ সংস্কৃতি ধৰ্ম আৰু পৰম্পৰা বিশ্লেষণৰ এটা প্ৰক্ৰিয়া ভাৰতৰ ৰাষ্ট্ৰীয় ঐক্য সংহতি স্থাপন কৰাৰ ক্ষেত্ৰত ভক্তিবাদ আন্দোলনে এক বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে ইয়াতে গুৰুত্বপূৰ্ণ কথা দিয়া আছে চোৱাচোন মনত ৰাখিবলগীয়া কথা এইখিনি কথা তোমালোকে ভালদৰে পঢ়ি মনত ৰাখিবা দেই